কৰিমগঞ্জত দিল্লীৰ দুই মহিলা সাংবাদিকক কৰা হৈছে আটক ত্ৰিপুৰা আৰক্ষীৰ গোচৰৰ ভিত্তিত আটক কৰা হৈছে দুই সাংবাদিকক এইচ ডব্লিউ নিউজ নেটৱৰ্ক নামৰ নিউজ পৰ্টেলৰ সাংবাদিক দুগৰাকী আটকাধীন সাংবাদিক দুগৰাকী সমৃদ্ধি আৰু ঝৰ্ণা ঝা ত্ৰিপুৰাত সাম্প্ৰদায়িক আৰু উচতনিমূলক বাতৰি পৰিৱেশনৰ অভিযোগত আটক কৰা হৈছে দুয়োকে বিশ্ব হিন্দু পৰিষদে দুই সাংবাদিকৰ বিৰুদ্ধে ৰুজু কৰিছিল গোচৰ প্ৰথমে ত্ৰিপুৰাত এবাৰ আটক হৈ জামিন লাভ কৰিছিল দুই সাংবাদিকে পিছত ত্ৰিপুৰাৰ আন এক গোচৰত পুনৰ আটক হয় দুয়োগৰাকী সাংবাদিক ধৰ্মনগৰৰ পৰা শিলচৰ বিমান বন্দৰলৈ যোৱাৰ পথতে দুয়োকে আটক কৰা হৈছে নীলাম বজাৰ আৰক্ষীয়ে আটক কৰিছে মহিলা সাংবাদিক দুগৰাকীক পিছত ত্ৰিপুৰা আৰক্ষীৰ এটা বিশেষ দলে দুই মহিলা সাংবাদিকক চমজি লয় নিশাই ত্ৰিপুৰালৈ লৈ যায় মহিলা সাংবাদিক দুগৰাকীক जिदे तोड़े जा रहे हैं यहाँ पे शॉप्स में आग लगाई जा रही है ये सब कुछ तो हमने कोई टिप्पणी हम कोई टिप्पणी नहीं करना चाहते थे इसमें हम इसीलिए दिल्ली से इतना दूर आए थे ये जाने के लिए भी श्योर नहीं क्योंकि हमें तक अभी तक एफ कॉपी नहीं मिली है पहले हम, पहले हमारे अगेंस्ट केस किया था पुलिस स्टेशन ऐसी कल पाल बाजार गए थे वहाँ पे तो वहाँ से हुआ है हमारे गणतंत्र যদি সাংবাদিক সকল যদি তার স্বাধীনতা যদি না থাকে আরো যদি কোনোবাই যদি বেয়া কাম করে তার সমালোচনা করার নৈতিক অধিকার কিনি এই অন্তত সাংবাদিক সকল আছে এই আমি অন্তত আমি আমি কি মানে আমার সংবিধানের চতুর্থ স্তম্ভ বুলি কো কিন্তু এনেকা যে যুক্ত পরিস্থিতি ক্রিয়েট করেছে অত্যন্ত বেয়া